So guys, welcome. Good morning. So welcome to my another video. So part two aji. So gompale next video ki hol. So to be continue hoy gol. So aji sob dekham apnar log. Sob mane sob dekham aro tensione nolobai. To moi as moi thakote apnar log kene dekham niki. Ha dekham. Ei matro uthisi hai just mane eta ma brush korim. To brush aji mane pura close up dekhchen ni. Close coat. Close up at the brush coin, they say, I'm not a chick chick eyes about it. Bullock, that to Sabahori, এই সব কট কট উঠা উঠিব লাগা হইছে কিমান উখ আছে মই হাইটরে ও ও নহয় এটো করিব লাগিছিল এটা মই দেখো কাই খাব লাগা একো দেখা নাই দে এটালে একো দেখা নাই লাগ খাব লাগা বেলা তো কাজ কাজ কই রাবো না ভাঙো তা তো দেখিলো আমি এ মুরগি কাই সব তোমার সব মুরগি আছে সামনে মুরগি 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 So guys, if you demand him body the kitchen or shop, you hunter. Khandani manu ghor na, khandani ghorer manu. Gari, amar to even body to bad dia hai. Amar adha alap heavy nai. Guys, thang na khapon chen lagi chile to sab. Mo khap bully hobi chile ra guys na na. Photo mo japmane uthi khap bully. জলকিয়া ইমান ধুনীয়া আছে চাব মই দেখাই আছো আপোনালোক জলকিয়াটো তো এই জলকিয়াটো চাওক এই জলকিয়া দেখিছেনে কি মৰম লগা জলকিয়াটো মোক এই জলকিয়াটো মোক খাই ভাল পাওঁ মই ভাই এই জলকিয়াটো বহুত মৰম লগা জলকিয়া হয় চাওক এইটো কমলাৰ গছ এইটো কমলাৰ গছ চাওক কমলা লাগা নাই এতিয়া আপোনালোক মই দিম দিওঁ আপোনালোক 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 টেনশন নলব আপোনালোকে খাওয়া পাব মই থাকালে আপোনালোকে খাওয়া পাব আপোনালোক ডিম আপোনালোকে খালে মোক ভাল ভিডিওটো যদি ভাল লাগে লাইকটো কৰি দিব আৰু তো এইটো কি নেমু গছ ন অ এইটো নেমু গছ আপোনালোকে জানে চাগে এইটো নেমু গছ দেখিছে এইটো আৰু কৈ থাকিব নালাগে এইটো কমলা গছ চাওক গাইস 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 ডাঙৰ কমলা এটা লাগি আছে দুটা লাগে এই বহুত লাগি আছে চাওক গাইজ চাওক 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 কমলা আইয়ে কমলা গাইজ কমলা কমলা আছে দে আপোনালোকক কমলা দেখাম তো গাইজ এইটো হ'ল কমলা কিমান আছে লাগে বাপৰে বাপ কমলাই কমলা মই আহিম নেক্সট নেক্সট টাইম আহিলে খাম তো গাইজ Next time, he'll have a comola. Mahima, next time. I'm like, next time, I hear from Halke him. If I visit Edin Halke, Aziz Ame, Missina Hene, the Halo of Malo, Aziz Amena, Gene, Mandamane, Ed Honer, the Ham, Halke the Ham. My next time, Zita him no. To Apollo got to explore for him, Gomezan, even Simana Sop explore for him. আজি মই যিমানখিনি পাৰো ইমানখিনি দেখাই দিম আৰু তো চাই দিয়ক ভিডিঅ'টো আপোনালোকে কমলা চাব পাৰে এতিয়া পৰি আছে মাটিত কোনো খোৱাটা মানুহ নাই দেখিছেনে গাইজ কমলা এইবিলাক গাইজ কথা এটা ক'ব বাঢ়িলোঁ আপোনালোকক তো ভিডিঅ'টো যদি ভাল পায় চাই যদি ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু ঘণ্টি বটনটোতো সেইটো সদায় ক'ম মই নাপাহৰে আপোনালোকে মই জানো ভাল আপোনালোকে ভাল বুলি গম পাওঁ তো
হেতু দাবাব না পাহৰিব কিন্তু হেতু দাবাবাই লাগিব না কিন্তু মোৰ নেক্সট ভিডিঅৰ নোটিফিকেশন না পাব নহলে তো দাবাব তো বলক আমি ভিডিঅটো আৰম্ভ নকৰো ইতিয়া এইটো ডিম্পুদাৰ মই বহুত ফেন হয় মানে ডিম্পুদাৰ ফেন হয় কিন্তু ডিম্পুদাক মই এতিয়া বৰ্তমান লগ পাব মন আছে এদিনটো এদিন লগ পামে তো ভাল লাগে তাৰ ডাইলগটো সেইকাৰণে মই আজি ডাইলগটো নকল কৰি দিলোঁ তো বলক ভিডিঅ'টো এটা এটা বস্তু দেখাম কি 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 বস্তু ভাবিছে আপোনালোকে বেলেগ বস্তু নহয় দেই মই অলপমান ডেঞ্জাৰাছ বস্তু এটা দেখাম মানে কি কয় ইয়াৰে গাঁৱৰ যিমান মানুহ আছে বহুতে কয় মানে এইখিনি এটা ভুটীয়া মানে ঘৰ এটা আছে মানে আসাম টাইপৰ ঘৰ কিন্তু সেইটো ভুটীয়া বুলি কয় মানে কিয় কাৰণে কয় নাজানো এইটো এনে বুজি পাইছে ন আপোনালোকে বুজি পোৱা মানে বুজি পাই যায় মানে আমিতো বিশ্বাসে নকৰোঁ এনে নহয় তো বোলক আজি চাওঁ আমি আজি ভুটীয়া মেল চাওঁ বোলক আমি ভয় কৰি নাযাব মই বৰ্তমান সেই ভূত বাংলাটোতে আছোঁ তো ভূত বাংলাটো আপোনালোকে চাব মই দেখাই দিম তো বোলক ভূত বাংলাটো চাওঁ ৰে চাওঁ কৰে আপোনালোকে গাইজ মোৰ ভয় লাগি গৈছিলে কিবা কিবা হৈ দিলাক আজন পালো চাওক না গাইজ ভয় লাগে ন ফটো ভিতৰত নাযাওঁ দেই যিহেতু নতুন আহিছোঁ মই ইয়াতে যাই লৈ কিবা উল্টা উল্টা হ'লে সাপ চাপ ভূতৰ ভয় নাই সাপৰ ভয় থাকে ন তো সাপ চাপ ওলাব বুলি ভয় লাগে যে তো চালে আপোনালোকে ভুটীয়া মেল তো বোলক আৰু কিবা চাওঁ অলপ ইমান ডাঙৰ গছ এটা দেখাম বহুত পুৰণা গছ মানে এইটো আপোনাৰ কমচে কম কিমান পুৰণা হ'ব বহুত পুৰণা মানে আপোনালোকে চাই লওক নিজে গম পাব কিমান পুৰণা হ'ব মই কেনে ক'ম আপোনালোকক তো বোলক চাওঁ ব্ৰাছ কৰি আছিলোঁ ন আপোনালোকে এইটো দেখিছে তো এতিয়া মই মুখখন ধুলোঁ মুখখন ধুবৰ কাৰণে মই ক'ত আহিছোঁ চাব আপোনালোকে মানে গাঁৱতে আৰু মুখ ধুম এতিয়া মই মুখখন ধুই লৈ গাইজ এতিয়া আমি ক'ত যাম এতিয়া আমি ক'ত ফুৰিব যাম তো ফুৰিব যাম মানে আমি ওলাই যাম এতিয়া অলপমান ভাইটিৰ লগত মোৰ ভাইটিয়ে দেখাব বেলেগ কিবা কিবি তো সি নিজৰ চাইকেলখন আনিব গৈছে মই চাইকেলখনত বহিম আৰু আমি ফুম ফুৰি যাম ফুৰিব যাম মানে তো ভিডিঅ'টো চাই থাকক আজি ভিডিঅ'টো বেছি লম্বা নহয় লম্বা নকৰোঁ তো ভিডিঅ'টো লম্বা হ'ব পাৰে ঠিক নাই দেই ভিডিঅ'টো যিহেতু বনাই আছোঁ আপোনালোকক দিম অলপ পিছত চাব অলপ পিছত মানে মই যদি আজি এডিট কৰোঁ মোৰ ভিডিঅ'টো এডিট কৰোঁতে অলপ টাইম লাগে কাৰণ মই যিহেতু নতুন নতুন শিকিছোঁ চব ভিডিঅ'টো অলপমান টাইম লাগে তো আপোনালোকে বেয়া নাপাব ভিডিঅ'টো অলপমান দেৰি হ'ব কিন্তু ভিডিঅ'টো আপুনি পাই যাব তো মই অলপমান প্ৰেক্টিচ কৰি আছোঁ এতিয়া বৰ্তমান এডিটিং কৰা তো লাহে লাহে হ'ব হ'লে যোন হোৱাৰ পিছত আৰু তেতিয়া অলপ সোনকালে সোনকালে দিম আৰু ভিডিঅ'টো এতিয়া বৰ্তমান আপোনালোকে অলপমান মোৰ মোবাইলটো ভাল নহয় বহুত হিলে মানে মোবাইল ন আমাৰ কমটি দামী মোবাইল তো কি কৰিব তো মই ভাবিছোঁ আৰু গোপ্ৰ এটা কিনিম মটৰ ব্লগো কৰিম তো এতিয়া বৰ্তমান নকৰোঁ এতিয়া দুদিনমান থাকক পইচা চইচা কম হৈ আছে বহুত পইচাৰ অলপমান কমি যিহেতু দুখীয়া মানুহ তো পইচা চইচা কম হ'ল মই কিবা এটা কৰি কিনিম আৰু মেনেজ কৰিব লাগিব তো এতিয়া দি এইটোৱেদি মেনেজ কৰিব লাগিব তো বোলক মানে সৰু মোৰ ভৰিখন তললৈকে আহি পায় চাব পাৰে ইয়াৰ চাইকেল মোৰ ভৰি পূৰা ক'ৰবাত লাগে চাইকেলখন এতিয়া টানিব পৰা নাই টানিব পাৰিব নে নাই মই সেইটো বিশ্বাস হৈ আছে মোক অলপমান ওজন আছোঁতো অলপ মই অলপমান ওজন আছোঁ মানে গম পাইছেনে মই অলপ শকত নাই শকত পাৰিব নে নাই সেইটোৱে চাই আছোঁ পাৰিব চাগে কাৰণ চলাই আছে ন
তো গাইস মই এতিয়া আপোনালোক 360 ভিউ এটা দিম ৰবক আগত দিম ৰ'দ পৰিছে বলক পাহাৰ চাওঁ আমি কি ধুনীয়া পাহাৰ এখন আছে ন আপোনালোক দেখাম মই এতিয়া পিছত চাব আপোনালোকে আপোনালোকে ফিদা হৈ যাব মানে পাহাৰখন দেখিলে এতিয়া বৰ্তমান মই যিহেতু ফিদা হৈ গৈছোঁ এতিয়া তো আপোনালোকে দেখিলে ফিদা হৈ যাব পাহাৰখন দেখাই আছোঁ তো পাহাৰখন চাব আপোনালোকে এইটো এতিয়া ইমান ডাঙৰ ৱালখন পাৰ হ'ব লাগিব মানে ইমান ডাঙৰ মানে চাওক আমাৰ তোমাৰ ডাঙৰ চাব দেই ইমান ডাঙৰ ৱাল চাওক না আপুনি পাৰ হ'ব লাগিব এইটো মানে কেনেকুৱা পাৰ হৈছে চাওক মই পাৰ হ'ব পাৰিমনে গাইজ আপোনালোকে কমেণ্টত কওক পাৰ হ'ব পাৰিমনে নোৱাৰিম পাৰ হ'ব পাৰিম চাগে অ' মাই গড ও সোমাই গ'লে কিন্তু বেয়া কথা হ'ব তো গাইজ এই গৰুটো আপোনালোকে চাব পাৰে মই সৰু গৰু সৰু নহয় ডাঙৰে হয় মই দূৰ আছোঁ তো মানে এই গৰুটো হ'ল বঙাইগাঁৱৰ গৰু চাওক বঙাইগাঁৱৰ গৰুবিলাকৰ কিবা কিবা বেলেগ নেকি নহয় ন গাইছ আপোনালোকৰ কাৰণে ইমান দূৰলৈ আহিছোঁ চাওক মই আপোনালোকৰ কাৰণে ইমান কষ্ট কৰি আছোঁ মানে ইমান দূৰ খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ যাই মানে ভাগৰ লাগিছে মোক মানে আজি এতিয়া মই আপোনালোকক কি দেখাম কওকচোন কি ভাবিছে আপোনালোকে কি বুলি ভাবিছে মই এতিয়া বৰ্তমান আপোনালোকক দেখাম নদী পুখুৰী তো পুখুৰীটো চাওক আপোনালোকে পুখুৰীত বহুত ডাঙৰ ডাঙৰ মাছ আছে এইটো পুখুৰীত তো বলক আমি পুখুৰীটো চাওঁ